నకండి బాబు వెళ్ళకండి సార్ మా సినిమాలో বুটলি খাবয়ে আমারে বাবু ডাঙরে হব সোনকালে উফ তোমাক খোৱাবৰ কাৰণে যে কিমান গান গাব লগা হৈছে পিছত চাগে কিমান সাধু কথা ক'ব লাগিব মই সাধু কিতাপ এখন কিনি ল'ব লাগিব এনেইতো সাধু নাজানোৱে যেনে তেনে যে খোলা তুমি আৰু দেই আজি থাকা আৰু কালি আমি ঘৰলৈ যামেই নহয় তোমাক লৈ পেটুলি ডাৰ্লিং খোলানি এই আপুনি নিশ্চয় আহিবচোন বাবু শুইছে যেনে তেনে মই গান গোৱাই গোৱাই খুৱাইছোঁ কিন্তু উঠিব হ'লে আৰু কান্দিব আপুনি সেই ক'ত হ'ব এতিয়া চৰি পেটুলি ডাৰ্লিং নিশ্চয় এতিয়া তুমি আৰু বাবু ইয়াতে খোৱা মই চকী এখন আনি তোমালোকৰ ওচৰতে মূৰটো পেলাই আৰু যেনে তেনে ৰাতিটো কথাব পাৰিলেই হ'ল মানে আপোনাৰ কাৰণে বিচনা নিদিম নাই পিটুলি নিদিয়ে বোলে অকল পেচেণ্টকে দিয়ে মই চকীখন আনি তোমালোকৰ ওচৰতে বহি মাথাটো পেলাই থাকোঁ আৰু ৰাতিটো যেনে তেনে গ'লে হয় আৰু কালিটো ঘৰলৈ যামেই বাবু কাৰণে ইমানটো কষ্ট কৰিব নোৱাৰিম নে হ'ব দে আপুনি চকীখন লৈ আহকচোন যাওক অঁ ৰ'বা পেটুলি মই চকী এখন লৈ আহোঁ কেনেকুৱা হস্পিটেলত অফিচন এখনো নিদিয়ে তেতিয়া এইটো কষ্ট হ'ব নহয় এতিয়া চকীত পেটুলি বাইদেউ কিবা দৰকাৰ হ'লে ক'ব দেই আমি গোটেইগাল ষ্টাফবোৰ এইটো ৰুমতে আছোঁ চাইড ৰুমটোত চিলি বাইদেউ দৰকাৰ মানে বিচনা এখন দৰকাৰ হৈছিলে বাৰু মানে বাবু দেউতাক শুব লাগে যে পেটুলি বাইদেউ আমাৰ ইয়াতে বিচনা প্ৰভাইড কৰা নহয় নহয় যেনে তেনে চেয়াৰতেই কটাব লাগিব ৰাতিটো কালিতো আপোনাক চাৰে ডিচাৰ্জ দিম বুলি কৈছেই থাকক আৰু যেনে তেনে হ'ব দিয়ক তেনেহ'লে চিলি বাইদেউ অ' মিষ্টাৰ টপা আপোনালোকক যদি কিবা প্ৰয়োজন হয় তেনেহ'লে মোক জনাব দেই আমি গোটেই ষ্টাফবোৰ মানে আপোনালোকৰ এই কিনাৰ ৰুমটোতে থাকিম অঁ হ'ব চিলি বাইদেউ কিবা প্ৰয়োজন হ'লে আপোনাক মাতি দিম আৰু পেটুলি বাইদেউ আপুনি বেবীটোক লক্ষ্য কৰিব দেই যদি কিবা প্ৰব্লেম দেখে আমাক ইমিডিয়েট জনাব কিন্তু অঁ হ'ব চিলি বাইদেউ নিশ্চয় জনাম তেনেহ'লে মই যাম গুড নাইট গাইজ গুড নাইট অ' পেটুলি এই নাৰ্ছগৰাকী বৰ ভাল ন ব্যৱহাৰ পাতি দেখিলা নাই কি ধুনীয়াকৈ বাবুক চায়ো গ'ল আমাক গুড নাইটো কৈ গ'ল কিবা দৰকাৰ হ'লে খুজিবও কৈছে অঁ বৰ ভাল কিন্তু দেই খা খবৰ লৈ আছে অ' পেটুলি ৰ'বাচোন মই পটককৈ এটা চাফ কৰি আহোঁ অঁ যাওঁ সোনকালে আহিব কিন্তু মোৰ বৰ টোপনি ধৰিছে অঁ পেটুলি পটককৈ আহোঁ দেৰি নকৰোঁ ইমান টোপনি ধৰিছে মোৰ চকুকেইটা বন্ধ হৈ গৈ আছে অ' পেটুলি ডাৰ্লিং মই আহিলোঁ তুমি শুৱা অকণমান মই চকীখনতে অলপমান পৰোঁ হ'ব মই শু তেনেহ'লে দেই কিবা দৰকাৰ হ'লে মোক কিন্তু মাতি দিব আৰু ওচৰৰ নাৰ্ছজনীকো কৈ দিব আৰু চাব দেই বাবুক ভালকৈ মই যদি টোপনি যাওঁ এই হ'ব দে পেটুলি নিশ্চিন্ত মনে শুৱা মই আছোঁ নহয় তোমাৰ লগত শুই থাকোঁতে আমাৰ বাবুটো ইমান মৰম লাগিছে ইমান কিউট এই হ'ব দে কালি ঘৰত গৈ ভালকৈ চকু মিলি মিলি চাম এতিয়া ৰাতিও হৈছে শুই থাকোঁ বাবুক আৰুনো কেলৈ মৰম কৰি ডিষ্টাৰ্ব দিওঁ বেচেৰা সাৰ পাই যাব কোনে কৈছে আপুনি নমস্কাৰ ছাৰ মই চিটি টাউন হস্পিটেলৰ পৰা কৈছোঁ আমাৰ ইয়াৰ পৰা তিনিটা বেবী নোহোৱা হৈছে তিনিটা বেবী এতিয়াই নোহোৱা হৈছে নেকি আৰু আপুনি গোটেই ডিটেইলছটো দিয়কচোন মোক অঁ ছাৰ দিনত আছিলে যেনে ৰুমৰ পৰা নাইকিয়া হৈছে এতিয়া আপুনি এটা কাম কৰক এইটো নাম্বাৰতে মোৰ হোৱাটছএপ আছে বেবীৰ ডিটেইলছখিনি মোক হোৱাটছএপ কৰকচোন অ'কে ছাৰ মই এতিয়াই দি আছোঁ আপোনাক হোৱাটছএপত হোৱাটছএপটো কি চিটি টাউন হস্পিটেলৰ পৰাও তিনিটা বেবীক নোহোৱা হৈছে ফেম কেয়াৰ হস্পিটেলৰ পৰাও চাৰিটা বেবী নোহোৱা হৈছে ইয়াৰ আঁৰত কোন জড়িত হৈ আছে বাৰু উলিয়াব লাগিব নাই মই শুই থাকিলে নহ'ব মই কামত লাগিব লাগিব এতিয়াই বছৰটোতো মই ছুটি নলওঁৱে এদিন মাত্ৰ ঘৰলৈ আহি শুব লৈছিলোঁ সেইদিনাও আৰু উপায় নাই যিহেতু মোৰ কৰ্তব্য হ'ব আৰু এটা কাম কৰোঁ বৰুৱাকে মাতি দিওঁ
দি খুৱাবা মোৰ কাপ নাই ইমানে ছোৱালী এটা দেখোন ছোৱালী যে মাৰিছে ই কিবা এটা হয় আৰু মই তেনে তেনে এই ৰূপ লৈ ওলাব পাৰিলে শান্তি এইটো ল'ৰাহে দেখোন বগা এইটো দাম বেছি পাম অকণমান বাচিলো টপা মানে সপোনতে পকিছে সাৰ নাই পোৱা আই এম সৰি মীৰা এই ৰাতিখনো আপোনাৰ কাম খালি কাম কাম ডিউটি ডিউটি খালি তাৰ বাহিৰে একো নাই আৰু এই বাবা শুনি লওক হয়তো মই থাকিম নহ'লে আপোনাৰ ডিউটি আপোনাৰ লগত মীৰা বেছি বেয়া নাপাবা তুমি জানাই মোৰ চাকৰিয়ে এইটো যেতিয়াই ছাৰে মাতিব তেতিয়াই মই যাব লাগিব মীৰা প্লিজ বেয়া নাপাবা প্লিজ এইবোৰ কথা নক'বা অমংগলে কথাবোৰ কেলৈ কোৱা তুমি মোৰ জেগাত যদি আপুনি থাকিলে হয় আপুনি চাগে এনেকুৱাই কৰিলে হয় আপুনি থাকি চাবচোন এনেকৈ অকলশৰে কেনেকুৱা লাগে থাকি আপুনি হয়তো চাকৰিটো বাদ দিয়ক নহ'লে মই নাথাকোঁ আপোনাৰ লগত শুনা মীৰা আৰ্জেণ্ট কেছ কাৰণে মই যাব লৈছোঁ ছাৰে কোৱা মতে 30খনমান হস্পিটেলৰ পৰা বেবী নাইকিয়া হৈছে সেইকাৰণে আমি ইনভেষ্টিগেশ্যন কৰিব যাব লাগিব এতিয়া মীৰা তুমি ধৈৰ্যৰে থকাচোন এই ৰাতিটো কটোৱা মই ৰাতিপুৱা সোনকালে গুচি আহিম হ'ব ঠিক আছে চাব আকৌ ৰাতিপুৱা সোনকালে আহিব লাগিব আপুনি নহ'লে কিন্তু ঘৰত মোক আহি নেদেখে আৰু এইবোৰ কথা নক'বা মই ৰাতিপুৱা সোনকালে আহিম তোমাৰ শপত খাই কৈছোঁ বৰ অশান্তি দেই পেচাব কৰিবলৈ যে বাৰে বাৰে লাগি থাকে যাবলৈ মন নাযায় নগ'লে টোপনিও নাহে বাবু আৰু পেটুলি চাগে বৰ ধুনীয়া টোপনি মাৰিছে ৱাহ বাবু ক'ত গ'ল বাবু নাই দেখোন ইয়াতে অ' পেটুলি পেটুলি অ' পেটুলি উঠাচোন বাবু নাই দেখোন আমাৰ বাবু নাই দেখোন অ' পেটুলি পেটুলি উঠাচোন অ' পেটুলি তুমি হান পোৱা কেলে অ' পেটুলি পেটুলি কি হ'লনো কিবা দেখোন দৰকাৰ হ'লে নাৰ্ছ গৰাকীয়ে কৈছিলে মাতি দিবলৈ ইয়াতে বাবু নাই দেখোন অ' পেটুলি সেইকাৰণেতো মই অথনিৰ পৰা তোমাক মাতি আছোঁ বাবু নাই বাবু কোনোবাই লৈ গ'ল নেকি বাবু দেখোন নাই তোমাৰ ওচৰত বাবু নাই মানে মই দেখোন অকণমান আগত সাৰ পৰাতে আছিলে বাবু এতিয়া কেনেকৈ নাইকিয়া হ'ব পাৰে যোৱা তুমি নাৰ্ছ গৰাকীক খবৰটো দিয়াচোন কোনোবাই চাগে জানি বুজি লৈ গৈছে আমাৰ কাৰোবাৰ পঞ্চাগে শত্ৰুতা কৰিছে বুজিছা তোমাৰ চাগে কোনোবা শত্ৰু হ'ব 10 বছৰ পিছত বাবুক পাইছিলো আমি অ বাবু তুমি ক'ত গ'লা আমাক এৰি অ বাবু বাবু ক'ত গ'লা তুমি আমাক এৰি বাবু নাই কোনোবাই আমাৰ বাবুক লৈ গ'ল বাবু কেনেকে নাইকিয়া হ'ব পাৰে এইটো ৰুমৰ পৰা আমাৰতো কৰিডৰত CCTV লাগি আছে আমাৰ এইখন হস্পিটেলত চুৰ হোৱা কোনো ৰেকৰ্ডে নাই চেলি বাইদেউ বাবু জন্ম হৈয়ে ময়ে যোৱাই ভাল আছিলে বাবুক পোৱাৰ পিছত মই কিমান হেপ্পী হৈছিলোঁ আপুনি দেখিছিলে নহয় এতিয়া বাবু অবিহনে আমি কেনেকৈ থাকিম বাবুক নোচোৱাকে তাতকে ভগৱানে মোক মাৰি লৈ গ'লেও ভাল আছিলে OMG কথাটো বৰ বেয়া হ'ল কিন্তু ৰ'বচোন ৰ'ব আপোনালোকে নাকান্দিব মই কিবা এটা কৰোঁ
পুলিশ কমপ্লেইন মই কৰো এতিয়াই অ পেটুনি সরি মই যদি বাবুক চাই থাকিলো হয় বহি আমাৰ বাবুক কোনো নিব নোৱাৰিলে হয় সব মোৰ কাৰণে আছে সব মোৰ কাৰণে